Namaskar. Evening headlines, my Kripanchal Prasbonghe. Barsapara Batil Hol Bharat England or Meskon. Dharahar Borokhonor Babe Batil Hose Bishokapor Warm Up Meskon. Stadium or Prawala Gose Itimote Duta Dol, Ami the Quajabole Sosta Kurso upon a head dresso. Dharahar Borokhonor Babe Batil Hose Warm Up Meskon. Borokhonor Babe Apor Jonto Guwahati Batil Hose Tini Konkoi Anto Rustio Cricket. Nehru Stadium of Batil Hose England Bharat or Mes. Barsapara Borokhonor Babe Aju Batil Hose England Bharat or Bishokapor Warm Up Meskon. Barsapara Purbe Batil Hosel, Bharat Sri Lanka T20 Mess. Etialoke Tinikon Koi, Mess, Batil Koriboloka Hosel, Ariar Homantralko, Bohuketa Diku, Yat Dryer Lokai Hukor Praram Pokori Bohuketa Diku, Jorito Hosel, Kitu Ako Eber, Barsapara Borokhon or Babe, Bharat England or Mess, Batil War, Dress Upon the Quesupon Potte Compressor, Address of the Quesu, Dolphomo Timote Goesa, Teloka, Hotel Rana Hosel, Redition Blue Rana Hose. I'm exclusive dress of the Kobolisasta Kurusopanak. Dharahar Borokhonor Babe Batil Hose Bishokapor Warm Up Meskon Stadium or Pra Ulagos at Duta Dol Dharahar Borokhonor Babe Warm Up Mes Batil War Pasot Airport Jonto Tinikon Anto Plastro Cricket Batil War Cover Nehru Stadium to Batil Hosel AKSL England Bharator Kel Obese Bortoman or Con Warm Up Mes Riaragot Borsapara Batil Hosel Bharat Sri Lanka T20 Mes Breaking News on the Janabolisasta Breaking News on Iso Motor Borsapara Batil Bharat England or Mess, Dharahar Borokhonor Babe Batil Hose Bishokapor Warm Up Mess. Ritimote Stadium Ropa Ulai Gose Duta Dol, Amede Quesu Grisso, Dharahar Borokhonor Pasote Batil Hose Warm Up Mess, Obese Pride Dergonta Homoleka Opeka Kora Hose, Arthur Pasote, Kehote Kuanustani Pakukona Kora Hul, Aru Kelkon Batil Hose, Etio Kula Dauri Aburiase, Borsapara Etio Borokhon Diase, Arthur Pasot, Kotkotian Airport of Eston Rimazot, Doltuk. Redition blue light, low jua hose. Aru ekhon batil hua khelor khote. Etialoke tinikhon khel, Barsapara onustito hua tinikhon khel batil hose. Nehru Stadium ot batil hosel kekhon khelu England aru Bharator majote ase. Ebar obosse warm up match kintu England aru Bharator khel ase. Oti bikhon nomone uboti gose dorkok. Bibhinno prantor pra prothom baro babe khel khadole ahisil. Amak sangbadik utpole dekhuai asil khetbeso. প্রথমবার খেল সাবল আহি তেলক নিরাখ হইছে হতা হইছে বিখন্দ মনে তেলক উপতি বলকা হইছে বড়খনৰ বাবে খেল বাতিল হইছে বতৰ বিজ্ঞান কেন্দ্ৰয়ে আঠবেলাতে বতৰ বড়খন দিয়াৰ কথা কৈছিল বড়খন হ'ব পাৰাৰ সম্ভাৱনা প্ৰকট হৈছিল আৰু তাৰ পাছত ঠিক 2 বাজি 15 মিনিট মানৰ পৰা বৰখাপৰাত বড়খন হোৱা আৰম্ভ হয় আৰু সেই বড়খন পাছলৈ যথেষ্ট প্ৰকোপ বৃদ্ধি পাইছিল আৰু সেই প্ৰকোপৰ পাছত খেল বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় Barsapara, Yaragot, Sri Lanka T20 Mess Econo Batil Hosel Purbe Barsapara Borokhonor Babe Bighnito Hosel Khel 2020 Sonor 5 January Pitch Cover Leak Hoy Pitchot Pani Khumaisil Bharat Aru Sri Lankar Majot Asil Khel T20 Mess Con Hair dryer aru istri re pitch hookwar chesta korisil SEA aru he dress of viral hoisil bishwajuri 2022 sonor 3 octoberot bharat dakhin afrikar khel purbe Barsapara khapulwar kotha hoisil aru ekadhik ogotonor ghotona songhotito hoisil Barsapara etia borokhonor pura arambho kori bohu ene dhoronor tikto obhiggotare posto SEA totha ahombaki dharakhar borokhonor babe anphalae botor bigyan kendroy জারুর জাননি জারি করার পাছতে তেওঁ সতর্ক হৈছিল বৰখন কম পৰিমাণে হ'ব বুলি ভাবিছিল যদিও এই মুহূৰ্তত যথেষ্ট বৃষ্টিপাত হোৱাত খেল বাতিল কৰিবলগা হ'ল আৰু লগে লগে তেওঁলোকক কটকটিয়া বেষ্টনৰ মাজলৈ লৈ যোৱা হৈছে হোটেললৈ আমি জনাবলৈ চেষ্টা কৰিছো ব্ৰেকিং নিউজ বৰখনৰ প্ৰকোপ বৃদ্ধি পোৱাৰ আশংকা এই মুহূৰ্তত ধাৰাখাৰ বৰখনৰ ফলত প্লাবিত হৈছে গুৱাহাটী ভয়ংকৰ কৃত্ৰিম বানৰ কবলত পৰিছে মহানগৰবাসী মালিগাঁও জটিয়া জুৰদ ওয়্যারলেছত পানী সোমাইছে কৃত্ৰিম বানৰ কবলত পৰিছে হাতিগাঁও কাহিলিপাৰা জুৰদ পুনৰ কোলা দাৱৰে আৱৰি ধৰিছে গুৱাহাটীৰ এয়া আকাশ আৰু এই মুহূৰ্তত 3 বজাৰ লগে লগে এয়া আবেলিৰ সময়খিনিত এতিয়া সন্ধিয়াৰ যেন পৰিবেশৰ সৃষ্টি হৈছে বাহিৰত কোলা দাৱৰে সানি ধৰিছে মালিগাঁও জটিয়া জুৰদ ওয়্যারলেছত পানী হাতিগাঁও কাহিলিপাৰা জিএছ ৰোডত প্লাবিত হৈছে আৰু আনফালে ধাৰাখাৰ বৰখনৰ ফলত গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বাতিল কৰা হৈছে ধুমুহা বৰখনৰ বাবে বাতিল কৰা হৈছে ধুমুহাত ভাঙিছে তিনিটা ঘাটৰ হাকো ফেৰী ঘাটত আবদ্ধ যাত্ৰীৰ মাজত হাহাকাৰময় পৰিবেশৰ সৃষ্টি হৈছে আটাইকেইটা পাৰ ঘাটত আবদ্ধ শতাধিক যাত্ৰী গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বাতিল কৰাৰ খেহতীয়া খবৰ
ধুমুহা বৰখনৰ বাবে বাতিল কৰা হৈছে ফেৰি ধুমুহাত তিনিটা ঘাটৰ হাকু ভাঙিছে ফেৰি ঘাটত আবদ্ধ হৈ আছে বহু লোক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে আটাইকেইটা পাৰ ঘাটত হ হ যাত্ৰী আবদ্ধ হৈ আছে বৰখনৰ ফলত ইতিমধ্যে খেল বাতিল হোৱাৰ পাছত আমি কৃত্ৰিম বান আৰু তাৰ পাছত ফেৰি সেৱা বাতিল হোৱাৰ ধাৰাবাহিক খবৰ আপোনাক জনাবলৈ চেষ্টা কৰিছো ফেৰি ঘাটত ইতিমধ্যে হ হ যাত্ৰী তাত আবদ্ধ হৈ আছে তেওঁলোকৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে দৃশ্য দেখুৱাইছো এই মুহূৰ্তত বৰষুণৰ প্ৰকোপ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে পৰৱৰ্তী সময়ত মেঘাচ্ছন্ন হৈ আছে গুৱাহাটীৰ আকাশ মহানগৰীৰ আকাশ আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ আমি এয়া মালিগাঁৱৰ দৃশ্য আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ মালিগাঁৱৰ দৃশ্য দেখুৱাইছোঁ য'ত কৃত্ৰিম বানৰ কবলত পৰিছে তলত একাঁঠু পৰ্যন্ত পানী হৈছে ফুটপাথলৈকে পানী উঠি অহা পৰিলক্ষিত হৈছে উৰণসেতুখন বনোৱাৰ পাছত সকলোৱে আশা কৰিছিল যানজঁটৰ পৰিমাণ কম হ'ব বৰষুণৰ পৰিমাণো কৃত্ৰিম বানৰ পৰিমাণো হয়তো কম হ'ব কিন্তু তাৰ বিপৰীত এক দৃশ্য একাঁঠু পৰ্যন্ত ঠায়ে ঠায়ে পানী হৈছে এজাক বৰষুণত এনেকৈ পৰিছে এই মালিগাঁও উৰণক্ষেত্ৰৰ পাছত আমি ৱায়াৰলেছৰ দৃশ্য দেখুৱাইছোঁ এয়া মালিগাঁৱৰ দৃশ্য ফুটপাথৰ ওপৰলৈকে পানী উঠিছে এজাক বৰষুণৰ পিছত শেহতীয়া দৃশ্য দেখুৱাইছোঁ আকৌ ক'লা ডাৱৰে আৱৰিয়ে ধৰিছে হয়তো আৰু বৰষুণ হোৱাৰ সম্ভাৱনা প্ৰকট হ'ব এয়া জালুকবাৰীৰ দৃশ্য দেখুৱাইছোঁ জালুকবাৰী উৰণক্ষেত্ৰৰ তলত যথেষ্ট ভিৰ আমি মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ আপোনাক জালুকবাৰীৰ এয়া উৰণক্ষেত্ৰৰ তলৰ আগবাঢ়িব পৰা নাই বাহন বহু সময় ধৰি আবদ্ধ হৈ থাকিব লগা হৈছে যাত্ৰী মালিগাঁৱৰ উৰণক্ষেত্ৰৰ তলত পানী হোৱাৰ বাবে কৃত্ৰিম বানৰ বাবে আৰু ঠায়ে ঠায়ে কৃত্ৰিম বানৰ কবলত পৰাৰ বাবে বাহনসমূহ আগবাঢ়িব পৰা নাই এয়া ৱায়াৰলেছৰ দৃশ্য আমি বিভিন্ন প্ৰান্তৰ পৰা আপোনাক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ মহানগৰীৰ যতীয়াটো একে পৰিৱেশ জোৰৰোডতো ব্যতিক্ৰম হোৱা নাই তেনে পৰিৱেশে সৃষ্টি হৈছে আৰু বৰ্ষাপাৰাত বাতিল হৈছে ভাৰত ইংলেণ্ডৰ বেচ এই মুহূৰ্তত আমি আকৌ খবৰ জনাবলৈ জনাইছোঁ আপোনাক বৰ্ষাপাৰাত বাতিল হৈছে ভাৰত ইংলেণ্ডৰ বেচ ধাৰাষাৰ বৰষুণৰ বাবে বাতিল হৈছে বিশ্বকাপৰ ৱাৰ্ম আপ মেচ ষ্টেডিয়ামৰ পৰা ওলাই গৈছে দুয়োটা দল ধাৰাষাৰ বৰষুণৰ বাবে বাতিল হৈছে ৱাৰ্ম আপ মেচখন অপেক্ষা কৰিছিল কিছু সময় কিন্তু সেই অপেক্ষাৰ অন্ত পৰাৰ পাছত তেওঁলোকে আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে বাতিল হৈছে বৰষুণৰ বাবে এই পৰ্যন্ত গুৱাহাটীত তিনিখন খেল বাতিল হৈছে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট বাতিল হৈছে তিনিখন নেহৰু ষ্টেডিয়ামত বাতিল হৈছিল ইংলেণ্ড ভাৰতৰ মেচ বৰ্ষাপাৰাত বৰষুণৰ বাবে আজিও বাতিল হৈছে ইংলেণ্ড ভাৰতৰ বিশ্বকাপৰ মেচখন ৱাৰ্ম আপ মেচখন বৰ্ষাপাৰাত পূৰ্বে বাতিল হৈছিল ভাৰত শ্ৰীলংকাৰ টি টুৱেণ্টি মেচ তিনিটা দৃশ্য দেখুৱাইছোঁ খেল শেষ হোৱাৰ পাছত দলটোক ৰেডিশ্যন ব্লুলৈ লৈ যোৱাৰ দৃশ্য আপোনাক দেখুৱাইছোঁ আৰু ব্ৰেকিং নিউজ এই মুহূৰ্তত বৰ্ষাপাৰাত বাতিল হৈছে ভাৰত ইংলেণ্ডৰ মেচ ধাৰাষাৰ বৰষুণৰ পাছত বাতিল কৰা হৈছে বিশ্বকাপৰ ৱাৰ্ম আপ মেচ নিৰাশ হৈ উভতিব লগা হৈছে তাত থকা দৰ্শকসকল দৰ্শকৰে থাহ খাই পৰিছিল টিকট যথেষ্ট বিক্ৰী হৈছিল এইখন খেল চাবলৈ দৰ্শকৰে উবৰি খাই পৰিছিল কিন্তু ষ্টেডিয়ামৰ পৰা দল দুটা ওলাই যোৱাৰ পাছত তেওঁলোকো নিশ্চিত হ'ল আৰু লগে লগে তেওঁলোক ঘৰাঘৰি হৈছে এই মুহূৰ্তত আমাক আৰু অধিক জনাবলৈ চেষ্টা কৰিব সাংবাদিক উৎপল হালৈ বহুত বেয়া চাব নোৱাৰিলোঁ বুলি অঁ ভিতৰতে যাব নোৱাৰিলোঁ আমি ইংলেণ্ডৰ যিটো দল আছে ইংলেণ্ডৰ দলটোক উলিয়াই লৈ যোৱা হৈছে প্ৰথমখন এস্কট বাহনেৰে উলিয়াই নিছে প্ৰায় আঠখন এস্কট বাহন দিছে এইখন বাহনত ইংলেণ্ডৰ পোন্ধৰজনীয়া দলটো আছে আৰু এই মুহূৰ্তত সতীৰ্থ অঞ্জনে অন্যান্য যিসকল খেলুৱৈ আছে তেখেতসকলে বিদায় দি ইয়াৰ পৰা লৈছে তেখেতসকলে ষ্টেডিয়ামৰ বাহিৰৰ দৃশ্য আৰু যি ওলাই গ'ল একমাত্ৰ নিউজিটিতে বন্দী হৈছে দুয়োটা দল ওলাই যোৱাৰ দৃশ্য যে প্ৰথম পৰ্যায়ত ভাৰতীয় দলটো ওলাই গৈছিলে আৰু দ্বিতীয় পৰ্যায়ত এতিয়া ইংলেণ্ডৰ দলটো ওলাই গৈছে আৰু ৰেডিশ্যন দুলৈকে গৈছিলে আৰু সেয়া উৎপলে দেখুৱাইছে দুয়োটা দল ওলাই যোৱাৰ এক্সক্লুচিভ দৃশ্য আপোনাক দেখুৱাইছোঁ
আৰু দৰ্শকসকল বিখণ্ড মনে তাৰ পৰা ওলাই গৈছে তেওঁলোকে যথেষ্ট আশাবাদী আছিল এখন খেল চাবলৈ কিন্তু গুৱাহাটীত বাতিল হৈছে এতিয়ালৈকে তিনিখন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট আমি জনাম আপোনাক বৰ্ষাপাৰাত ইয়াৰ পূৰ্বে বিঘ্নিত হৈছিল বৰষুণৰ বাবে এখন খেল 2020ৰ 5 জানুৱাৰীত পিচ কভাৰ লীক হৈ পিচত পানী সোমাইছিল ভাৰত আৰু শ্ৰীলংকাৰ মাজৰ সেইখন টি টুৱেণ্টি খেল আছিল হেয়াৰ ড্ৰায়াৰ আৰু ইস্ত্ৰীৰে পিচ শুকুৱাৰ চেষ্টা কৰিছিল এছিয়ে আৰু 2022 চনৰ 3 অক্টোবৰত ভাৰত দক্ষিণ আফ্ৰিকাৰ খেল পূৰ্বে বৰ্ষাপাৰাত সাপ ওলোৱাক ধৰি একাধিক অঘটনৰ ঘটনা সংঘটিত হৈছিল গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বাতিল হৈছে ধুমুহা বৰষুণৰ বাবে ফেৰী সেৱা বাতিল হৈছে জনাই আছো আপোনাক ধুমুহাত ভাঙিছে তিনিটা ঘাটৰ সাঁকো আৰু তাৰ বাবে ফেৰীঘাটত আবদ্ধ যাত্ৰীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে আটাইকেইটা পাৰ ঘাটত আবদ্ধ হৈ আছে শতাধিক যাত্ৰী গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বাতিল হৈছে ধুমুহা বৰষুণৰ বাবে ফেৰী সেৱা বাতিল কৰা হৈছে ধুমুহা বৰষুণত ভাগিছে তিনিটাকৈ ঘাটৰ সাঁকো আৰু ফেৰীঘাটত যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে আবদ্ধ হৈ আছে শতাধিক যাত্ৰী আৰু ধুমুহা বৰষুণ যেতিয়ালৈকে সাম নাকাটে হয়তো আজি নিশাৰ ভাগলৈকে আৰু ফেৰী চলাচল নকৰিবও পাৰে কিন্তু গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত শেহতীয়াকৈ ফেৰী সেৱা বাতিল কৰাৰ খবৰ ধুমুহা বৰষুণৰ বাবে ফেৰী সেৱা বাতিল কৰা হৈছে তিনিটা ঘাটৰ সাঁকো ইতিমধ্যে ভাগিছে আৰু ফেৰীঘাটত যাত্ৰীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে শ শ যাত্ৰী আবদ্ধ হৈ আছে আনফালে পুনৰ ক'লা ডাৱৰে আৱৰি ধৰিছে গুৱাহাটীৰ আকাশ বৰষুণৰ প্ৰকোপ বৃদ্ধি পোৱাৰ আশংকা ব্যক্ত কৰা হৈছে ধাৰাষাৰ বৰষুণৰ ফলত গুৱাহাটী প্লাৱিত হৈছে বিভিন্ন প্ৰান্ত গুৱাহাটীৰ প্লাৱিত হৈছে ভয়ংকৰ কৃত্ৰিম বানৰ কবলত পৰিছে মহানগৰবাসী দৃশ্য এয়া মালিগাঁৱৰ যতিয়া জু ৰোড ৱায়াৰলেছতো পানী হৈছে হাতীগাঁও কাহিলীৰ পৰা জি এছ ৰোডো প্লাৱিত হৈছে কিন্তু এয়া মালিগাঁৱৰ দৃশ্য য'ত একাঠো পৰ্যন্ত পানী হৈছে ফুটপাথলৈকে পানী উঠি অহা পৰিলক্ষিত হৈছে স্তব্ধ হৈছে যাতায়াত বহু যান জঁটৰ সৃষ্টি হৈছে ইয়াক কুমাৰপাৰাটো ঘৰৰ ভিতৰলৈকে পানী সোমোৱা পৰিলক্ষিত হৈছে আৰু আমি জনাই আছিলোঁ আপোনাক গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বাতিল হৈছে ধুমুহা বৰষুণৰ বাবে ফেৰী সেৱা বাতিল কৰা হৈছে কেতিয়ালৈকে সেয়া বাহাল থাকিব আমি আটাইখিনি কথা জানিবলৈ চেষ্টা কৰিম সাংবাদিক ৰন্তু বৈশ্য আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে ৰন্তু আপোনাৰ ওচৰলৈ আহিছোঁ আপডেটছ ল'ম গুৱাহাটী আৰু উত্তৰ গুৱাহাটী ফেৰী সেৱা ব্যাহত হৈছে কিয়নো পাৰ ঘাটৰ যি খাকু ডাকে যি জেঠি বুলি কোৱা হয় সেয়া বতাহে ভাঙি পেলাইছে বিশেষকৈ দক্ষিণ পাৰে গুৱাহাটী দক্ষিণ পাৰে খাকুসমূহ ভাঙি পেলোৱাৰ বাবে ৰাত চলাচলত ব্যাহত হৈছে আৰু মধ্যমণ্ড আৰু গুৱাহাটী যি পাৰঘাট সেয়া এতিয়াও জাহাজ চলি আছে যদিও বৰষুণে বহুত বাধা সৃষ্টি কৰিছে তথাপিও যাত্ৰীসকলৰ অসুবিধাৰ প্ৰতি দৃষ্টি ৰাখি আভ্যন্তৰীণ জল পৰিবহণ বিভাগে সেৱা অব্যাহত ৰাখিছে আৰু আনহাতে ৰাজতে মাজগাঁও ঘাটৰ ফেৰী সেৱা কিছু সময়ৰ বাবে বাতিল কৰা হৈছে যুদ্ধকালীন গতিৰে যি সাঁকো সেই সাঁকো নিৰ্মাণ কৰি থকা হৈছে আৰু বিশেষকৈ দক্ষিণ পাৰে গুৱাহাটীৰ দক্ষিণ পাৰে যি সাঁকোসমূহ সেই সাঁকোসমূহ বতাহ বৰষুণে শেহতীয়াকৈ ভাঙি পেলাইছে আৰু সেয়া এতিয়া যুদ্ধকালীন গতিৰে নিৰ্মাণ কৰি আছে যিকোনো মুহূৰ্ততে পুনৰ সেৱা আৰম্ভ কৰাৰ কাৰণে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ তৎপৰ হৈ আছে আৰু এটা কিন্তু সম্ভাৱনা কিমান আছে ৰন্তু কেতিয়ালৈকে সম্ভাৱনা হ'ব যে কেতিয়ালৈকে চলাৰ সম্ভাৱনা আছে আকৌ এবাৰ এয়া কাৰ্যক্ষম হৈ উঠাৰ সম্ভাৱনা আমি আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ গুৱাহাটীৰ পাৰঘাটৰ নিয়ন্ত্ৰকসকলৰ সৈতে কথা পাতিছিলোঁ তেওঁলোকে যিমান পাৰে সোনকালে সেৱা আৰম্ভ কৰিব চেষ্টা কৰিব কিয়নো বতাহ বৰষুণৰ মাজত আবদ্ধ হৈ আছে শ শ যাত্ৰী আৰু তেওঁলোকে গন্তব্যস্থান পোৱাত যদিহে তাৰে তাৰ পৰা হ'ব নোৱাৰে বহু পলম হ'ব আৰু ঘৰ পৰা পলম হ'ব গতিকে তেওঁলোকে মানৱতাৰ দৃষ্টিৰে চাইছে আৰু যিমান পাৰে সোনকালে ঘাটকেইটা পুনৰ মেৰামতি কৰি জাহাজ চলাচলৰ কাৰণে চেষ্টা কৰি আছে আৰু বেয়া বতৰৰ বাবে প্ৰতিকূল বতৰৰ বাবে আচলতে যাত্ৰীসকল ভীষণ অসুবিধাৰ সন্মুখীন হৈছে পাৰঘাটসমূহ বোকাৰে লুটুৰি পুতি ৰৈছে আৰু বাহনসমূহ আচলতে নিবলৈ বহুত অসুবিধা সন্মুখীন হ'বলগীয়া হৈছে কিন্তু যিহেতু এতিয়া বৰষুণ দি আছে এতিয়া বৰষুণ নিৰবিচ্ছিন্নভাৱে বৰষুণ দি আছে যাৰ বাবে এতিয়া যাত্ৰীসকলেও অসুবিধা হৈছে আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মীসকলেও বিপদত পৰিছে কিয়নো তেওঁলোকৰ যিকোনো উপায়ে পাৰাপাৰ কৰাৰ দায়িত্ব তেওঁলোকৰ আছে আৰু গতিকে তেওঁলোকক সেৱাবোৰৰ স্বাৰ্থতে তেওঁলোকে বতাহ বৰষুণত ভিজি কাম কৰি থকা বুলি জানিব পাৰিছোঁ আৰু বৰ্তমান মধ্যমণ্ডে পাৰঘাটেৰে পাৰাপাৰ হৈ আছে ভূটানলৈকে যাত্ৰীয়ে যিটো আমি অপেক্ষা কৰিম আপোনাৰ জৰিয়তে আৰু আপডেট জানিবলৈ চেষ্টা কৰিম দৰ্শকক জনাই যাম এই মুহূৰ্তত ধন্যবাদ ৰন্তু বৈশ্য খবৰ অব্যাহত থাকিব এটা বিৰতি লৈছো সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে